Hello everyone, মই পল্লৱিতে আপোনালোক সকলোকে পল্লৱিতা ৱৰ্ল্ডছৰ আনেক নতুন ভিডিঅ'লে স্বাগতম জনাইছো। বহুত দিন হ'ল ভ্লগিং কৰা নাছিলো, ভাবিলো আজি ভ্লগ ভিডিঅ' এটা আপোনালোকলে আগবঢ়াও, গতিকে ৰাতিপুৱা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছো। বলক আজি দিনটোত কি কৰো আপোনালোকক দেখুৱাই থাকিম। ফাইনেলি আজি ৰাতিপুৱাৰ কামখিনি হৈ গ'ল। এতিয়া ভিডিঅ' এটা এডিট কৰিব আছে, সেইখিনি কৰি লওঁ বুলি ভাবিছো। ভিডিঅ' এটা শ্বুট কৰিলো অলপ আগতে, তাৰ পিছত অলপ দেৰিকে ওচৰতে অন্নপ্ৰাশন এটা আছে, তাতো যাব লাগিব। গতিকে মই একেবাৰে আজৰি হৈ আপোনালোকক লগ পাই আছো। হেল্ল' গাইজ, মই ৰেডি হৈ গ'লো, এতিয়া যাওঁ বলক, বাকী তাত লগ পাই আছো আপোনালোকক। আলহীসকলেও ভাত খাব লৈছে। মোৰো খোৱা বোৱা হৈ গ'ল। এতিয়া টিকলিৰ লগত দুখনমান ফটো উঠি লওঁ। মই উঠা ফটোকেইখনো ইয়াত ভিডিঅ'টোত এড কৰি দিম। ভাবিছো অথনি ভিডিঅ'টো সম্পূৰ্ণ এডিট কৰা হোৱা নাছিলে, সেইটো এডিট কৰি লওঁ। এই ভিডিঅ'টো আপোনালোকে অকণমান দুদিনমান পিছত দেখিবলৈ পাব, কিয়নো ফটোখিনি ফটোগ্ৰাফাৰজনৰ ওচৰত আছে। সেইখিনি মই কালেক্ট কৰিলেহে এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াব পাৰিম। এতিয়া ভাবিছো আজিৰ ভিডিঅ'টো ইয়াতে সামৰি দিওঁ। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইয়াতে ভিডিঅ'টো সামৰণি মাৰিছো। বাই বাই।